Hey guys, মোৰ আন এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছো। আজি আপোনালোকৰ মাজলৈ লৈ আহিছো মাশৰুমৰ এটা ধুনীয়া ৰেচিপি। গতিকে ভিডিঅ'টো ষ্টাৰ্ট কৰো বলক। এয়া আপোনালোকে দেখিছে মাশৰুম যিটো সৰু সৰুকৈ কাটি লোৱা হৈছে। ভালদৰে গৰম পানীৰে ধুই পিনে সৰু সৰুকৈ ইয়াত কাটি লোৱা হৈছে। আনফালে এয়া হৈছে আলু, মটৰ, পিঁয়াজ অলপমান ডাঙৰ ডাঙৰকৈ কটা হৈছে আৰু বিলাহী। এফালে জুইত কেৰাহী উঠাই দিয়া হৈছে। জুইত খাদ্য বনালে তাৰ সোৱাদটোৱে বেলেগ হয়। প্ৰথমতে আমি তেলখিনি দি দিম। তেলখিনি গৰম হোৱাৰ পাছত ইয়াত পিঁয়াজ দি দিম। পিঁয়াজখিনি অকণমান ৰঙচুৱাকৈ ভাজি ল'ম। তাৰ পাছতে আমি ইয়াতে কেঁচা জলকীয়া আৰু আদা নহৰু পেষ্ট আমি ইয়াত এড কৰিম। ভালকৈ মিক্স কৰি ল'ম গোটেইখিনি। তাৰপাছত ইয়াত আমি দিম অলপমান শুকান জলকীয়া গুড়ি। ভালকৈ মিক্স কৰি ল'ম গোটেইখিনি। তাৰপাছতে আমি ইয়াত দিম বিলাহী। কাটি থোৱা মাছৰুমখিনি আমি ইয়াত দি দিম। ডাঙৰকৈ কাটি থোৱা আলুখিনি আমি দি দিম। গোটেইখিনি বস্তু আমি একেলগে দিছোঁ যিহেতু গোটেইখিনি সিজিব লাগিব আৰু সিজোতেও টাইম লয়, সেইকাৰণে গোটেইখিনি একেলগে দিছোঁ। কেঁচা মটৰখিনিও দি দিছোঁ লগতে। ভালকৈ গোটেইখিনি এতিয়া আমি মিক্স কৰি ল'ম। এতিয়া আমি ইয়াত দিম হালধি আন্দাজ অনুসৰি, নিমখ সোৱাদ অনুযায়ী, আৰু লগতে আপোনাৰ পচন্দৰ যিকোনো মছলা ইয়াত আপোনালোকে এড কৰিব পাৰে। গোটেইখিনি একেলগে আমি অলপ সময় ভাজি ল'ম। অলপ সময় ভাজি হোৱাৰ পাছত আমি এইখিনি ঢাকি সিজিবলৈ এৰি দিম। প্ৰায় 10-12 মিনিটমান ঢাকি ৰখাৰ পাছত এই আপোনালোকে দেখিছে আমাৰ মাছৰুমখিনি, আলুখিনি আৰু গোটেই ভেজিটেবলছখিনি সিজিবলৈ আৰম্ভ কৰিছে। প্ৰায়খিনি সিজিলেই আমি ভালদৰে আকৌ এবাৰ লৰাই ল'ম। তাৰপাছতে আমি ইয়াত অলপমান পানী দিম। আপোনালোকে নিজৰ পচন্দ অনুসৰি পানী কমকৈও দিব পাৰে, নহ'লে বেছিকৈ দিও খাব পাৰে। অলপমান পানী দিয়াৰ পাছত ভালদৰে মিহলাই আমি উতলিবলৈ এৰি দিম প্ৰায় 5 মিনিটমান। আৰু ইয়াত আপোনালোকে দেখিছে আমাৰ মাছৰুমখিনি ৰেডি হৈ গৈছে, খাব পৰা হৈ গৈছে। এইখিনি আপোনালোকে ভাতৰ লগত নাইবা ৰুটিৰ লগত খাব পাৰে, খুবেই টেষ্টি হয় খাবলৈ। এবাৰ ট্ৰাই কৰি চাবচোন আপোনালোকে আৰু কমেণ্ট বক্সত জনাব কেনেকুৱা হৈছে। আৰু যদি ভিডিঅ'টো চাই ভাল পালে লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিব, আৰু অন্য ভিডিঅ'বোৰ চাবৰ কাৰণে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব।